কলিয়াবৰত 144 ধাৰাজাৰি পৰিবেশ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি কলিয়াবৰ মহকুমা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা 144 ধাৰা বলবৎ থকাৰ সময়ছোৱাত বিক্ৰী আৰু ব্যৱহাৰ কৰিব নোৱাৰিব পলিথিনৰ বেগ মংগলবাৰৰ পৰা কলিয়াবৰত প্ৰযোজ্য হৈছে পলিথিনৰ নিষিদ্ধকৰণ এতিয়াৰ পৰা কলিয়াবৰত পলিথিনৰ বেগ বিক্ৰী অথবা ব্যৱহাৰ কৰিলেই 144 ধাৰাৰ অধীনত দণ্ডনীয় অপৰাধ বুলি গণ্য কৰা হ'ব কলিয়াবৰ মহকুমা প্ৰশাসনে ইতিমধ্যে ব্যৱসায়ী আৰু ৰাইজৰ জ্ঞাতাৰ্থে ৰাজহুৱা ঘোষণাৰ ব্যৱস্থা কৰিছে ব্যৱসায়ী আৰু ব্যৱহাৰকাৰী গ্ৰাহকে 5000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব গ্ৰাহকসকলে অনুগ্ৰহ কৰি সামগ্ৰী ক্ৰয়ৰ বাবে মৰাপাত বা কাপোৰৰ মৰা ব্যৱহাৰ কৰিবলৈ অভ্যাস কৰক দোকান বজাৰ কৰিবলৈ যাওঁতে অনুগ্ৰহ কৰিব মহকুমা প্ৰশাসন পলিথিনৰ মানে আমাৰ এনেকুৱা হৈছে যে বজাৰত বজাৰ সমাৰবোৰত মানুহৰ মানে যেতিয়া সামগ্ৰী কিনিবলৈ যায় যাওঁতে প্ৰায় দেখিবলৈ পোৱা হয় যে মানুহবোৰ পলিথিনতেই মানে বস্তুবোৰ দি শাক পাচলি বজাৰতেই হওক গেলামালৰ দোকানতে হওক যিকোনো ক্ষেত্ৰত মানে তেওঁলোকে পলিথিন দিয়ে আৰু পলিথিনটোৰ কাৰণে এনেকুৱা এটা অৱস্থা হৈছে যাতে বজাৰ সমাৰ গোটেই এনেকুৱা অৱস্থা হৈছে পলিথিনে ভৰ্তি হৈ গৈছে গতিকে আমি সদায় ৰাইজক এপিল কৰি আহিছোঁ যে পলিথিন বৰ্জন কৰিব লাগে সেইকাৰণে আমি কৈছোঁ যে প্ৰথমতে আমি এটা ঘোষণা কৰি দিম জাননী জাৰি কৰিম যে পলিথিনটো বৰ্জন কৰিব লাগে যদি পলিথিনটো বৰ্জন নকৰে তেতিয়াহ'লে আমি তেওঁলোকক ফাইন কৰিম আৰু আমি এতিয়া আমিও ৰাইজক এই চেনেলৰ যোগেদি আমি ৰাইজক আমি আহ্বান কৰিম যে আমি বজাৰলৈ লৈ যাওঁতে কিয় আমি এটা মৰাপাটৰ বেগ লৈ যাব নোৱাৰোঁ কিয় এটা কাপোৰৰ বেগ লৈ যাব নোৱাৰোঁ কিয় আমি পলিথিনটো ভৰসাত যাওঁ সেইখিনি কথাও আমি ৰাইজক অনুৰোধ কৰিম যাতে আমি সেই পলিথিনৰ যিটো এতিয়া পাৰিপাৰ্শ্বিকতাৰ অৱস্থাটো এনেকুৱা সৃষ্টি কৰিছে পলিথিনে গোটেই ভৰপূৰ হৈ গৈছে গতিকে এই পলিথিনটো যাতে আমি এৰাই চলিব পাৰোঁ সেইটোৰ ক্ষেত্ৰতো ৰাইজক মানে আমি এপিল কৰিম যে বজাৰ কৰিবলৈ যাওঁতে অন্তত হাতত এটা মৰাপাটৰ বেগ লৈ যাওক কাপোৰৰ এটা বেগ লৈ যাওক তাৰ ফলশ্ৰুতিত মানে আমি পলিথিনটো আমি আঁতৰাই চলাব পাৰোঁ এতিয়া আমি মেজিষ্ট্ৰেট ডিপ্লয় কৰিছোঁ আমি ফাইন কৰিম মই 144 দিম এই সংক্ৰান্তত নিউজ ডেস্ক খবৰ লাইভ।